নমস্কাৰ মহানুভৱতাৰ আন এক খণ্ডলৈ আপোনালোক সকলোকে আমন্ত্ৰণ জনাইছোঁ আজি আমি এটা গুৰুত্বপূৰ্ণ বিষয় টাইফইডনো কি কিয় হয় লক্ষণ কি কি তাৰ বিষয়ে তুলনামূলকভাৱে আলোচনা কৰিম টাইফইড সাধাৰণতে ছালমনালা টাইফিন নামৰ এক বেক্টেৰিয়া সংস্পৰ্শৰ ফলত এই ৰোগ হ'ব পাৰে সাধাৰণতে প্ৰদূষিত পৰিৱেশ দূষিত পানী দূষিত খাদ্যৰ মাধ্যমেৰে এই ৰোগৰ জীৱাণু সংক্ৰমণ ঘটে অন্যহাতে এই ৰোগৰ দ্বাৰা গ্ৰহিত ব্যক্তিৰ সংস্পৰ্শলৈ আহিলেও এই ৰোগ হ'ব পাৰে যদি লেতেৰা পানী বা খাদ্য অথবা আক্ৰান্ত ব্যক্তিৰ সংস্পৰ্শত এই ৰোগৰ বীজাণু অন্য সুস্থ ব্যক্তিৰ দেহত প্ৰৱেশ কৰে তেনেহ'লে সেই সুস্থ ব্যক্তি এজনৰ একৰ বা তিনি সপ্তাহৰ ভিতৰত এই ৰোগৰ লক্ষণ প্ৰকাশ পাব পাৰে এই ৰোগৰ প্ৰধান লক্ষণসমূহ হৈছে জ্বৰ আথাৰ বিষ বুকুৰ ওপৰত গোলপীয়া ৰঙৰ ঢাক পৰা লিভাৰ ডাঙৰ হোৱা প্লিহা ডাঙৰ হৈ যোৱা পেটৰ বিষ বট হজম ডায়েৰিয়া সুষ্ঠকাঠিন্য আদি প্ৰথম অৱস্থাত টাইফইড আক্ৰান্ত ব্যক্তিৰ ডিঙিৰ বিষ মাথাৰ বিষ পেটৰ বিষ মাথা গৰুৱা মাথা জিন জিন কৰা গাৰ বিষ আদি হয় ৰোগীয়ে শৰীৰ দুৰ্বল আৰু অৱসাদ অনুভৱ কৰে সাধাৰণতে জ্বৰ কেতিয়াবা কেতিয়াবা অলপ বাঢ়ে এশ তিনিৰ পৰা এশ চাৰি ডিগ্ৰী ফাৰেনাইট হ'ব পাৰে ৰোগৰ প্ৰাবল্য তীব্ৰতা হোৱাৰ লগে লগে মাৰাত্মক ডায়েৰীয়া হ'ব পাৰে তেজ ভূমি পৰ্যন্ত হ'ব পাৰে জ্বৰৰ কোবত ৰোগীয়ে চকুৰে কিবা কিবি কাল্পনিক বস্তু দেখা ভয় খোৱা পলাপ পকা আদি লক্ষণ প্ৰকাশ হ'ব পাৰে আনকি ৰোগী অচেতন হৈ পৰিও যাব পাৰে টাইফইড কাঢ় হোৱাৰ সম্ভাৱনা বেছি থাকে যিসকলে দূষিত পানী বা খাদ্য গ্ৰহণ কৰে যিবোৰ ঠাইত ইতিমধ্যে টাইফইড ব্যাপকভাৱে সংক্ৰমণ ঘটিছে তেনে ঠাইত গ'লেও সেই ৰোগ হ'ব পাৰে চিকিৎসাকৰ্মী যোনে অনবৰতে চিকিৎসালয়ৰ ৰোগ চোৱা চিতা কৰাৰ ব্যস্ত হৈ থাকে টাইফইড ৰোগীৰ সংস্পৰ্শত থকা ব্যক্তি বা কোনো ক্ষেত্ৰত টাইফইড ৰোগীয়ে তৈয়াৰী কৰা খাদ্য খালেও ৰোগ হোৱাৰ সম্ভাৱনা থাকে শাৰীৰিকভাৱে অসুস্থ ব্যক্তি যাৰ ৰোগ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা কম থাকে তেনে লোকৰো এই ৰোগ হোৱাৰ সম্ভাৱনা বেছি থাকে টাইফইড কেনেকৈ চিনাক্ত কৰিব চিকিৎসকে ৰোগৰ ইতিহাস জনাৰ পাছত টাইফইড হৈছেনে নাই তাৰ নিশ্চিত কৰিব পাৰে প্ৰয়োজন সাপেক্ষে তেজ পৰীক্ষা প্ৰস্ৰাৱ বা পায়খানা পৰীক্ষাও কৰিব পাৰে টাইফইড কেনেকৈ প্ৰতিৰোধ কৰিব পৰা যায় চিকিৎসকৰ পৰামৰ্শ অনুযায়ী নিৰ্ধাৰিত সময়ত ভেকচিন ঔষধ গ্ৰহণ কৰিলে এই ৰোগৰ পৰা বাচি থাকিব পৰা যায় শাক চব্জি ফল মূল ৰন্ধা বঢ়া কৰা বাচন সদায় পৰিষ্কাৰ পানীৰে ধুব লাগে ৰন্ধা বঢ়া কৰা খাদ্য ভালদৰে সিজাই খাব লাগে খাদ্য প্ৰস্তুত আৰু খাদ্য গ্ৰহণ কৰোঁতে সদায় পৰিষ্কাৰকৈ হাতখন ধুই ল'ব লাগে পৰ্যাপ্ত পৰিমাণে উতলাই বিশুদ্ধ কৰা পানী খাব লাগে সংৰক্ষিত কৰি ৰখা চৌবিছ ঘণ্টাৰ পাছৰ পানীও খাব নালাগে ফুটপাথৰ দোকানৰ পৰা যিকোনো হোটেলৰ পৰাপক্ষত পানী খাব নালাগে সদায় পুষ্টিকৰ আৰু সুষম আহাৰ গ্ৰহণ কৰিব লাগে পৰ্যাপ্ত পৰিমানে তৰল যেনে ফলৰ ৰস আদি গ্ৰহণ কৰিব লাগে ফ্ৰিজত থোৱা খাদ্য গ্ৰহণ কৰিব নালাগে